জনশক্তি বৃদ্ধিৰ উপৰি ঢেকীয়াৰ আৰু কি আছে উপকাৰী গুণ? আমাৰ সকলোৰে পৰিচিত এবিধ শাক হ'ল ঢেকীয়া। ঢেকীয়া শাক খাই ভাল নোপোৱা মানুহ কিজানি খুব কমহে ওলাব। পৃথিৱীত এবিধ বনৰীয়া শাকৰ প্ৰায় 10,000 প্ৰজাতি পোৱা যায়। ইয়াৰে উত্তৰ পূৰ্বাঞ্চলত ঢেকীয়াৰ 5 বিধ মানহে পোৱা যায়। সাধাৰণতে প্ৰটিন, ভিটামিন এ, ভিটামিন বি, ভিটামিন চি, ভিটামিন ই, বিটা কেৰোটিন, এণ্টি অক্সিডেণ্ট, আইৰণ, ফছফৰাছ আদি ঢেকীয়াত পোৱা যায়। এই শাকবিধে আমাৰ শৰীৰক কেনেদৰে উপকাৰ কৰে জানো আহক। ঢেকীয়া শাকত কেলছিয়াম, ফছফৰাছ আদি প্ৰচুৰ পৰিমাণে পোৱা যায় বাবে ই হাড় মজবুত কৰাত সহায় কৰে। ঢেকীয়া শাক ডায়েবেটিছ ৰোগীৰ বাবে মহৌ ঔষধ। যৌন শক্তি বৃদ্ধি কৰাৰ লগতে শক্তিবৰ্ধক হিচাপে ঢেকীয়াই উল্লেখযোগ্য ভূমিকা পালন কৰে। কোষ্ঠকাঠিন্যৰ সমস্যা, বদহজম আদি সমস্যা থাকিলে ঢেকীয়া শাক খালে সুফল পোৱা যায়। মূত্ৰনলীৰ সংক্ৰমণৰ নিৰাময়ৰ বাবে ঢেকীয়া শাক খালে লাভ হয়। ঢেকীয়াত পটেছিয়াম থাকে বাবে উচ্চ ৰক্তচাপ নিয়ন্ত্ৰণ কৰাত ই সহায় কৰে। ঢেকীয়া শাকত প্ৰচুৰ পৰিমাণে ভিটামিন এ পোৱা যায়, যিয়ে চকুৰ দৃষ্টিশক্তি বঢ়োৱাত সহায় কৰে। হাওঁফাওঁত অক্সিজেনৰ প্ৰৱাহ ভাল হ'বলৈ, উশাহ লোৱাৰ ক্ষেত্ৰত হোৱা কষ্ট দূৰ কৰিবলৈ ঢেকীয়াৰ শিপাৰে চাহ বনাই খালে ভাল ফল পোৱা যায়। কাহ, শ্বাসজনিত ৰোগ, হাওঁফাওঁৰ কৰ্কট ৰোগ আদি নিৰ্মূলৰ বাবে ঢেকীয়া শাকে কাৰ্যকৰী ভূমিকা পালন কৰে। সন্তান প্ৰসৱৰ পাছত মহিলাসকলে ঢেকীয়া শাক খালে মাতৃদুগ্ধ বৃদ্ধি পায়। লিভাৰ সুস্থ ৰাখিবলৈ, জণ্ডিচ, টিউমাৰ, ভাইৰাছজনিত ৰোগৰ পৰা হাত সাৰিবলৈ নিয়মিত ঢেকীয়া শাক খাব পাৰে। গুৱাহাটীৰ ৰূপনগৰৰ পৰা সাজিদ আহমেদৰ সহযোগত প্ৰণামী শৰ্মা, নিউজ হেল্থ প্লাছ।